পোনপ্ৰথমেই আমি মৰাণ জনগোষ্ঠীৰ নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপনৰ কাৰণে দাবী জনাইছিলোঁ। লগতে যিসমূহ মৰাণ অধ্যক্ষিত এলেকাত অইলে খনন আৰু উৎপাদন চলাইছে সেই অঞ্চলসমূহত আচলতে যিসমূহ সমস্যা আছে, বান গৰাখহনীয়া সমস্যাই হওক, ৰাস্তা পদূলি সমস্যা, এইসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত অইলে আজি তাৰিখলৈকে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে। আমি বাৰম্বাৰ কৈছিলোঁ বাগজান দীঘল তৰংগৰ পৰা আদি কৰি কৌটুগুৰি যি বান গৰাখহনীয়া আছে, এই বান গৰাখহনীয়া স্থায়ী সমাধানৰ কাৰণে অইলে কিন্তু এটা বৃহৎ প্ৰজেক্ট ল'ব লাগে। যিটো প্ৰজেক্টৰ কথা আমি বাৰম্বাৰ কৈ থকাৰ ক্ষেত্ৰতো কিন্তু অইলে আজি তাৰিখলৈকে গুৰুত্ব প্ৰদান নকৰিলে। লগতে আমাৰ যিসমূহ নিবনুৱা যুৱক যুৱতী আছে, আজি দুটা বছৰে দেখিলোঁ অইল ইণ্ডিয়াই মৰাণ যুৱক যুৱতীসকলক কেনেকুৱা ধৰণে গুৰুত্ব প্ৰদান কৰি আহিছে। সংস্থাপনৰ ক্ষেত্ৰত কিন্তু তিল মানুহ আমাক গুৰুত্ব প্ৰদান নকৰিলে। লগতে আমাৰ যিসমূহ সমস্যা আছে, এই সমস্যাসমূহ ক্ষেত্ৰত অইল ইণ্ডিয়াই অকণমান কোনো ধৰণে গুৰুত্ব প্ৰদান কৰি অহা নাই আৰু অনাগত দিনতো যে এইখিনি গুৰুত্ব প্ৰদান নকৰিব তাৰ আমাৰ শংকা আছে। কাৰণ আমি বাৰম্বাৰ কৈছোঁ যে এখন CMD লেভেলৰ আমাক মিটিং লাগে, যিখন মিটিঙৰ দ্বাৰা আমি আমাৰ সমস্যাসমূহ কথা উল্লেখ কৰিব পাৰোঁ। কিন্তু তেওঁলোকে এইখিনি কোনো ধৰণৰ আগ্ৰহ প্ৰকাশ কৰা নাই। তেওঁলোকে কয় আমি RC লেভেলত আলোচনা কৰি সমাধান কৰিম, কিন্তু আমি কেইবালানিও RC লেভেলত আলোচনা বহিলোঁ। আজি তাৰিখলৈকে হয়তো 5-6 বাৰকৈ আলোচনা বহাৰ পাছতো কিন্তু আমাৰ সমস্যাখিনি সমস্যা হৈ ৰ'ল। এইকাৰণে আজি আমি বৃহৎ অইল ইণ্ডিয়া বন্ধ কাৰ্যসূচী ল'বলগীয়া আছে আৰু অনাগত দিনতো যেতিয়ালৈকে আমাৰ সমস্যাসমূহ সমাধান হৈ নাথাকিব তেতিয়ালৈকে কিন্তু আমি এই আন্দোলনৰ কাৰ্যসূচী চলাই নিম। আমি যেতিয়ালৈকে আমাৰ CMD লেভেলৰ আলোচনা নহ'ব, যেতিয়ালৈকে আমাৰ সমস্যাসমূহ সমাধান নহ'থাকিব তেতিয়ালৈকে কিন্তু আমি এই বন্ধ কাৰ্যসূচী চলাই থাকিম। লগতে এটা কথা উল্লেখ কৰিব লাগিব, অইল ইণ্ডিয়াই কেৱল প্ৰতিশ্ৰুতি দি পিনি আমাক মিটিং এখন পাতি দি প্ৰতিশ্ৰুতি দি পিনি আমাৰ সমস্যাসমূহ সমাধান কৰিম বুলি আশ্বাস দি পিনি এই আশ্বাসত সমাধান থাকি আমি থাকি ৰৈ থাকিম এই কথা হ'ব নোৱাৰে। যদি আমাৰ তেওঁলোকৰ সদিচ্ছা আছে, আমাৰ সমস্যাসমূহ সমাধান কৰাৰ যদি তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিছে তেন্তে হাতে কামে কৰি দেখুৱাব লাগিব এইবাৰ। নহ'লে কিন্তু প্ৰতিটো মুহূৰ্ততে অইল ইণ্ডিয়া ক্ষেত্ৰত আমি সদৌমৰাণ ছাত্ৰসন্থাই কঠোৰ হ'বলৈ সাজু হৈ আছোঁ। নিশ্চিতভাৱে আমাক আলোচনাৰ কাৰণে নিমন্ত্ৰণ জনাইছে, আমি আলোচনাৰ কাৰণে নিমন্ত্ৰণ ইতিমধ্যে পাইছোঁ আৰু আমি এটা কথা স্পষ্ট কৰি দিছোঁ যে এই আলোচনা কেৱল আলোচনা হ'লে নহ'ব, আমি CMD পৰ্যায়ৰ আলোচনা যেতিয়ালৈকে নহয় তেতিয়ালৈকে কিন্তু আমাৰ বন্ধ কাৰ্য চলি থাকিব। আৰু আমি এটা কথা স্পষ্ট কৰি দিছোঁ, আমাৰ সমস্যা আচলতে বহুত আছে, এই সমস্যা সমাধানৰ কাৰণে কিন্তু অইল ইণ্ডিয়া পদক্ষেপ গ্ৰহণ কৰা নাই। সেইকাৰণে আমি এই বন্ধ কাৰ্যসূচী উঠাই লোৱাৰ কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই আৰু অনাগত দিনত যাতে আমাৰ সমস্যাসমূহ সমাধান কৰাৰ কাৰণে অইল ইণ্ডিয়া দৃঢ় পদক্ষেপ হ'ব লাগিব, এখন MOU হ'ব লাগিব যাৰ দ্বাৰা আমাৰ সমস্যাসমূহ সমাধান কৰাৰ কাৰণে তেওঁলোকে প্ৰতিশ্ৰুতি দিব লাগিব, তেতিয়াহে আমাৰ এই বন্ধ কাৰ্যসূচী উঠাই লোৱা হ'ব। নিশ্চিতভাৱে আমি নিমন্ত্ৰণ তেওঁলোকক ৰক্ষা কৰি আমাৰ হয়তো আমি ইতিমধ্যে আলোচনা চলি আছে, আমি সভাপতিদেৱকো আমি আমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ সংগঠনৰ মুৰব্বীসকলৰ লগত আলোচনা কৰি এই সমস্যাটো আচলতে কেনেকৈ সমাধান কৰিব পাৰে তাৰ এটা আখন্তেক পিছতে আমাৰ এখন সভা অনুষ্ঠিত হ'ব আৰু তাৰ পাছতে আমি এই সভাখনৰ জৰিয়তে আপোনালোকক জনাই দিম যে আমাৰ সমস্যাসমূহ সমাধানৰ কাৰণে যদি তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে আৰু প্ৰতিজ্ঞাবদ্ধ হয় আৰু যে CMD লেভেলৰ এখন মিটিং কৰি দিয়া যদি প্ৰতিশ্ৰুতি দিয়ে তেতিয়া আমাৰ এই আলোচনাত বহাৰ থল আছে।